নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মই অন্য এটা ভিডিঅ'লৈ। আমি দেখুৱাম আজি ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ। এই বছৰ কেনেকৈ ঢেকীয়াখোৱা নামঘৰত আয়োজন কৰিছে, কিমান ভক্তৰ সমাগম হৈছে আৰু ধৰক ঢেকীয়াখোৱা নামঘৰৰ পৰিৱেশটো এই বছৰ কেনেকৈ সজাই পৰাই তুলিছে, সেই সকলোবিলাক আপোনালোকক দেখুৱাম এই মোৰ ব্লগটোৰ জৰিয়তে। গতিকে আপোনালোকে স্কিপ নকৰি শেষলৈকে চাব ব্লগটো। আৰু কোনোবা যদি আহিম বুলি ভাবি আছে, এই ভাদ মাহতে আহক আপোনালোকে ঢেকীয়াখোৱালৈ। ভাদ মাহত বহুত ভক্তৰ সমাগম হয়, যি নেকি আপোনালোকে বিভিন্ন জেগাৰ মানুহক লগ পাব। বিভিন্ন জেগাৰ মানুহৰ ভকতিবিলাক কেনেদৰে ঢেকীয়াখোৱা নামঘৰত প্ৰতিফলিত হয়, সেই সকলোবিলাক আপোনালোকে দেখিবলৈ পাব। গতিকে আহক আপোনালোকে, পলম নকৰিব, ঢেকীয়াখোৱা নামঘৰৰ আশীৰ্বাদ লওক। বহু যুগৰ পুৰণি, গতিকে আশীৰ্বাদ ল'বলৈ আহক। এয়া হৈছে বন্তি প্ৰজ্বলন কৰা ঘৰ। ইয়াতে সকলো ভক্তই ইয়াতে বন্তি প্ৰজ্বলন কৰে। বন্তি প্ৰজ্বলন কৰাৰ পাছত আকৌ মূল গৃহলৈ যায় আশীৰ্বাদ ল'বৰ বাবে। গতিকে আপোনালোকক দেখাই থাকিম ব্লগটোৰ জৰিয়তে, কিন্তু আপোনালোকে স্কিপ নকৰিব, সম্পূৰ্ণৰে চাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। আপোনালোকৰ মনৰ আশাবিলাক পূৰণ হ'ব। যি আহিম বুলি ভাবি আছে তেওঁলোকলৈ স্বাগতম জনাইছোঁ। আহিব ঢেকীয়াখোৱালৈ, সকলোৱে আশীৰ্বাদ ল'বহি এই ঢেকীয়াখোৱা বৰনামঘৰত। বন্ধুসকল, আপোনালোকক দেখাই আছোঁ যিসকলে শৰাই আৰু নৈবেদ্য আগ কৰি আহি এই নামঘৰৰ চৌৰা ঘৰত আহি সেৱা ধৰা হয়। ভকতসকলে যি পাঠেগী থাকে বা গোসাঁই থাকে বা এনেকৈ বয়োজ্যেষ্ঠসকল থাকে প্ৰসং কৰিবৰ কাৰণে, সেই প্ৰসঙৰ আগমুহূৰ্তত সকলোৱে সেৱা কৰেহি। আহি যিসকলে শৰাই আগ কৰিব বা শৰাই চাকি বন্তি জ্বলাই আহি তেওঁলোকে ইয়াত আহি আশীৰ্বাদ লয়। মনৰ যি কোনোবাই যিসকলে মনতে ভাবি আহে আৰু সকলোৱে ইয়াত আশীৰ্বাদ লয়হি আহি। ঠিক তেনেকৈ আমিও ল'লোঁ। আহি পেলানি এইফালে চাহ খাবৰ কাৰণে ঘৰ আছে, চাহ খালোঁগৈ আমি। চাহ খাই আহি আকৌ আমি প্ৰসাদ দিবৰ কাৰণে এয়া আমি প্ৰসাদ ল'বৰ কাৰণে থিয় হৈ আছোঁ। গেজু হৈছে নহয়, গেজু হৈছে। বৰনামঘৰ এয়াই ঢেকীয়াখোৱা দিনে নিশাই ভকত সবে লয় হৰি নাম। মাধৱদেৱে গঢ়ি যোৱা এই পুণ্যস্থান, দিনে নিশাই ভকত সবে লয় হৰি নাম। শংকৰ মাধৱ দুয়োজনা গুৰু জগতৰ, নাম সঞ্জীৱনী মুখে মুখে ভকতৰ। বৰনামঘৰ
ঢেকীয়া খোৱা হ'ল এক ৰাত্ৰি মাধৱদেৱ তৈতে আহি ৰ'ল ঢেকীয়াৰে অন্ন খাই ঢেকীয়া খোৱা হ'ল এক ৰাত্ৰি মাধৱদেৱ তৈতে আহি ৰ'ল ৰাম নেদেখিলে গুৰুজনাই গুৰু বন্দিতা নেদেখিলে গুৰুজনাই গুৰু বন্দিতা গঞা ভকত চপাই বন্তি জ্বলালে পুৱা গঞা ভকত চপাই বন্তি